আজিৰ ভিডিওটোত আপুনি জানিব পাৰিব এটা মই সিলেক কোম্পানীৰ এটা টেম্পাৰেচাৰ কন্ট্ৰলাৰ লৈ আহিছোঁ আৰু এই কন্ট্ৰলাৰটো সম্পূৰ্ণ বিৱৰণ কেনেকৈ মই কানেকশ্যন কৰিব লাগে আৰু ইয়াৰ ছেটিং কেনেকৈ কৰিব লাগে এই গোটেইখিনি কথা আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনাক মই জনাই দিম। আমাৰ এই এছ জি ৰংপুৰ চেনেলটোত যিহেতু ফাৰ্মিং আৰু ইনকিউবেটৰৰ লগত ৰিলেটেড কিছুমান ভিডিঅ'হে আপলোড কৰা হয়, গতিকে আজিৰ এই ভিডিঅ'টোত এই যিটো কণ্ট্ৰলাৰ আনিছোঁ সেই কণ্ট্ৰলাৰটোৰ ছেটিং আমি ইনকিউবেটৰত লগাওঁতে কিখিনি কৰিব লাগে সেইখিনি কথাহে আপোনাক মই সহজভাৱে সুন্দৰকৈ মই বুজাই দিবলৈ চেষ্টা কৰিম। নমস্কাৰ, মই শৰৎ গগৈ, আপুনি চাই আছে এছ জি ৰংপুৰ ইউটিউব চেনেল। আৰু এতিয়ালৈকে যদি এই চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দবাই অল কৰি ল'ব, আৰু তেতিয়া ভৱিষ্যতে আপুনি এনেধৰণৰ ভিডিঅ' প্ৰথমে চাবলৈ পাব। গতিকে পলম নকৰি আহক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটোৱে হৈছে ছিলেক কোম্পানীৰ এটা টেম্পাৰেচাৰ কণ্ট্ৰলাৰ আৰু এই কণ্ট্ৰলাৰটোত বহুকেইটা ফাংচন আছে আৰু এইটো ছিলেক কোম্পানীৰ নাম আৰু এইটো হৈছে CH403। এই কণ্ট্ৰলাৰটো আমাৰ ইণ্ডিয়াতে প্ৰস্তুত কৰিছে, গতিকে আপুনি এক বছৰ ইয়াৰ ৱাৰেণ্টিও পাব। এই কণ্ট্ৰলাৰটোৰ ছেন্সৰডাল ডেৰ মিটাৰ দীঘল আৰু ইয়াৰ জৰিয়তে আপুনি এটা ডাঙৰ ইনকিউবেটৰটো ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াতে 3 ডিজিটৰ এটা ডিছপ্লে আছে, দুটা আপ এৰ'ৰ আৰু ডাউন এৰ'ৰ, আৰু ইয়াতে কিছুমান ফাংচন দিয়া আছে, আপুনি ইয়াৰ পৰাও চাই ল'ব পাৰে। এই কণ্ট্ৰলাৰটোত 20 এম্পিয়াৰৰ এটা হেভি ৰিলে লগোৱা আছে, গতিকে এই ৰিলেটো খুব সোনকালে বেয়াও হৈ নাযায়, সেইবাবে আপুনি এটা ডাঙৰ ইনকিউবেটৰটো আপুনি ব্যৱহাৰ কৰিব পাৰিব। সৰু ইনকিউবেটৰত আমি W1209 কণ্ট্ৰলাৰ যিটো আমি ব্যৱহাৰ কৰোঁ তাৰ সেই কণ্ট্ৰলাৰৰ চাৰ্কিটখনতকৈ ইয়াৰ চাৰ্কিটখন বহুত ডাঙৰ। আৰু ভিতৰত মই এতিয়া খুলি পিনে আপোনাক সেই চাৰ্কিটখন দেখুৱাই দিছোঁ। এইটো চাওক, মই খুলি দিলোঁ, তাৰপিছত খোলাৰ লগে লগে আপুনি দেখিব তাৰ যিটো ৰিলে বহুত ডাঙৰ, আৰু বিশেষকৈ আমাৰ কণ্ট্ৰলাৰবিলাকৰ এই ৰিলেটোৱে বেছিকৈ বেয়া হয়, গতিকে আমাৰ যদি এটা হেভি ৰিলে লগোৱা থাকে কণ্ট্ৰলাৰত তেতিয়াহ'লে খুব সোনকালে বেয়া হোৱাৰ চান্স নাথাকে। এতিয়া চাওক এইটো W1209ৰ ৰিলেটো আৰু ইয়াৰ ৰিলেটো কিমান ডিফাৰেঞ্চ আছে। এই কণ্ট্ৰলাৰটোত আমি পাৱাৰ ছাপ্লাই AC 85 to 270 ভল্ট আমি ইয়াক পাৱাৰ ছাপ্লাই দিব পাৰোঁ। আৰু এই কণ্ট্ৰলাৰটোৰ একুৰেচি হ'ল ফাৰেনহাইটত যদি আমি চাওঁ তেতিয়াহ'লে 0.25% আৰু চেলচিয়াছত হ'লে প্লাছ মাইনাছ 1 ডিগ্ৰী চেলচিয়াছ, তাৰমানে 1 ডিগ্ৰী অলপ ইফাল ইফাল থাকিব পাৰে। তাৰপিছত ইয়াৰ ৱেইট হৈছে 170 গ্ৰাম আৰু ইয়াৰ ছাইজটো হৈছে 36 × 72 mm। ইয়াৰ লগতে দুটা পেনেল মাউণ্ট দিয়া আছে আৰু এইকেইটাৰ সহায়ত আপুনি আপোনাৰ যিটো ইনকিউবেটৰ বক্স তাত ধুনীয়াকৈ ইয়াক ফিটিং কৰিব পাৰে। এতিয়া আমি ইয়াৰ কানেকশ্যনবিলাক কৰিম। প্ৰথমে আমি ছেন্সৰ কেবুলডাল লগাই ল'ম। এই ছেন্সৰ কেবুলডাল 7 আৰু 8 আমি কানেকশ্যন কৰিম। ইয়াত কোনো ওলোটা নহয়, আপুনি দুইভাগেই লগাব পাৰে, 7 আৰু 8 বা 8 আৰু 7 যিকোনো লগাব পাৰে। ছেন্সৰ কেবুলডাল লগোৱা আমাৰ হৈ গ'ল। এতিয়া পাৱাৰ ছাপ্লাই দিবৰ বাবে এনেধৰণৰ এডাল কপাৰ ৱায়াৰ লৈ লৈছোঁ আৰু ইয়াতে N আৰু L লিখা আছে, তাতে আপুনি কানেকশ্যনটো কৰিব। 10ত N লিখা আছে আৰু 12ত L লিখা আছে, এই দুয়োটাতে আপোনালোকে কানেকশ্যনটো কৰি দিব। AC ছাপ্লাইৰ বাবে পজিটিভ আৰু নেগেটিভ ইমান চাব প্ৰয়োজন নাই, যদিও আপুনি ৰেডডাল 12ত লগাব আৰু ব্লেকডাল 10ত লগাই দিব, তেতিয়া আপোনাৰ ৱায়াৰিং কৰিবলৈ সুবিধা হ'ব। এতিয়া মই ইয়াত পাৱাৰ ছাপ্লাই দিব লাগিব। পাৱাৰ ছাপ্লাই দিয়াৰ আগতে এই যিটো ৰিলে আছে ৰিলেটোৰ পৰা কানেকশ্যন কৰিবৰ বাবে দুটা ফিমেল কানেক্টৰ মই এনেকৈ লগাই লৈছোঁ। ইয়াত মই এতিয়া কানেকশ্যনবিলাক নকৰোঁ, পিছত কৰিম, প্ৰথমে আমি এই কণ্ট্ৰলাৰটো ছেটিং কৰি লওঁ। ইয়াত বহুকেইটা ছেটিংছ আছে যদিও আমি ইনকিউবেটৰৰ বাবে যিকেইটা ছেটিংছ আছে সেইকেইটাহে কৰিম, আৰু বাকীবিলাক যদি ছেটিংছৰ প্ৰয়োজন হয় আপুনি প্ৰথম ভিডিঅ'ৰ প্ৰথমতে মই মেনুৱেলখন দি থৈছোঁ, তাত চাই আপুনি বাকীবিলাক ছেটিংছ কৰি ল'ব পাৰিব। ইয়াত এতিয়া যিটো টেম্পাৰেচাৰ
শ্ব কৰিছে সেইটো হৈছে নৰ্মেল টেম্পাৰেচাৰ। এই কণ্ট্ৰলাৰটোত যিটো বাওঁফালে RLY লিখা যিটো ছুইচ আছে সেইটো প্ৰেছ কৰি ধৰিব, ধৰি লৈ আপ আৰু ডাউন এৰ'ৰে আপুনি টেম্পাৰেচাৰটো ছেটিং কৰিব পাৰিব। এতিয়া আমি ইনকিউবেটৰৰ বাবে বেষ্ট হৈছে ছেটিং 37.7 ডিগ্ৰী চেলচিয়াছ আৰু সেইটোকে মই ইয়াতে ছেটিং কৰি দিলোঁ। তাৰপিছত আপ আৰু ডাউন দুইটা এৰ'ৰ একেলগে এনেকৈ প্ৰেছ কৰি ধৰিব, তাৰপিছত প্ৰথম ছেটিংটো ওলাব। তাৰপিছত আপুনি RLYটো প্ৰেছ কৰি ধৰি আপ আৰু ডাউন এৰ'ৰকেইটাৰে লক আনলক কৰিব পাৰি। এতিয়া আপ এৰ'ৰটো প্ৰেছ কৰিলে দুই নম্বৰ ছেটিংটো ওলাব, সেইটো আমাৰ প্ৰয়োজন নাই, আমি তিনি নম্বৰ ছেটিঙলৈ যাম। তিনি নম্বৰ ছেটিংটোত আমি কুল মোড আৰু হিট মোড আছে। আমি যিহেতু এইটো কণ্ট্ৰলাৰ আমি ইনকিউবেটৰত ব্যৱহাৰ কৰিম গতিকে আমি হিট মোডত দিব লাগিব। তাৰপিছত নেক্সট যিটো ছেটিং আছে সেইটো হৈছে হাই টেম্পাৰেচাৰ এলাৰ্ম, আৰু কিমান টেম্পাৰেচাৰ বাঢ়িলে আমাৰ এই কণ্ট্ৰলাৰটোৰ এলাৰ্মটো অন হ'ব সেইটো ছেটিং কৰিব লাগে। এতিয়া আমি RLYটো প্ৰেছ কৰি ধৰি আপ ডাউনেৰে আমি ইয়াক ছেটিং কৰিব পাৰোঁ। ইয়াত আমি 39 দিব লাগিব, আমি হাই টেম্পাৰেচাৰ এলাৰ্মত সাধাৰণতে 39 দিওঁ, ইয়াত মই 39 কৰি দিছোঁ, 37, 38, 39 এইটো হৈ গ'ল। তাৰপিছত নেক্সট যিটো আহিব এইটো ল' টেম্পাৰেচাৰ এলাৰ্ম, এইটো আপুনি আপোনাৰ সুবিধা অনুসৰি আপুনি 30 দিব পাৰে, 37 দিব পাৰে, মই ইয়াতে 30 ছেট কৰিছোঁ, এইটো 30 হৈ গ'ল। তাৰপিছত আমাৰ নেক্সট যিটো ছেটিংছ আহিব সেইটো হৈছে ডিফাৰেণ্ট, আমি টেম্পাৰেচাৰটো কিমান ডিফাৰেণ্টত অন অফ হ'ব সেইটো আমি ছেটিং কৰিব লাগে। এইটো সাধাৰণতে আমি ইনকিউবেটৰবিলাকত 0.2 দিওঁ, 37.5 অন হ'ব, 37.7 অফ হ'ব, এনেকৈ দিওঁ, সেইবাবে মই ইয়াতে 0.2 দিছোঁ। তাৰপিছত আহিলে কেলিব্ৰেশ্যন, এই ছেটিংটো অত্যন্ত প্ৰয়োজনীয়। ইনকিউবেটৰ এটা প্ৰস্তুত কৰিলে আমি তাৰ টেম্পাৰেচাৰটো সঠিকভাৱে হৈছে নে নাই হোৱা সেইটো আমি চেক কৰিবৰ বাবে ভিতৰত এটা হাইগ্ৰোমিটাৰ বা তেনেকুৱা থাৰ্মোমিটাৰ আমি ৰাখিব লাগিব। তাৰপিছত আপুনি এই কণ্ট্ৰলাৰত মাইনাছৰ ফালে যদি আপুনি দিয়ে তেতিয়াহ'লে ভিতৰত বাঢ়ি যাব, আৰু প্লাছৰ ফালে যদি নিয়ে তেতিয়াহ'লে ভিতৰত কমি যাব। এনেকৈ আপুনি টেম্পাৰেচাৰটো ভিতৰৰ হাইগ্ৰোমিটাৰৰ লগত মিলাই ল'ব পাৰে। এইটো মিলাই নল'লে কিন্তু আপোনাৰ ইনকিউবেটৰ আপুনি ছাকচেছফুল কেতিয়াও হ'ব নোৱাৰে। আমি এই কণ্ট্ৰলাৰত এইকেইটা ছেটিং যদি আমি কৰি লওঁ তেতিয়াহ'লে এটা ইনকিউবেটৰত আমি ইয়াক লগাব পাৰিম। তাৰপিছত আমি আপ আৰু ডাউন এৰ' দুটা একেলগে প্ৰেছ কৰি দিলে নৰ্মেল পজিশ্যনলৈ আকৌ আহি যাব। এতিয়া ইয়াৰ ছেটিং কমপ্লিট হৈ গ'ল। এতিয়া এই কণ্ট্ৰলাৰ দেখিছে সৰু ইণ্ডিকেটৰ লাইটটো অন হৈ আছে, এইটো অন হৈ থকা মানে আমাৰ ইনকিউবেটৰৰ ভিতৰত থকা যিটো হিটাৰ সেইটো অন হৈ থকা, আৰু যেতিয়া আমাৰ টেম্পাৰেচাৰ কণ্ট্ৰলাৰত 37.7 পাব তেতিয়া অট'মেটিক ইণ্ডিকেটৰ লাইটটো অফ হৈ যাব আৰু ভিতৰৰ হিটাৰটো অফ হৈ যাব। এতিয়া আমি হিটাৰৰ বাবে এটা মই বাল্ব লৈছোঁ, তাৰপিছত এখন AC ফেন লৈছোঁ, এইকেইটা আমি এতিয়া কানেকশ্যন কৰিম। প্ৰথমে আমি ফেনৰ কানেকশ্যনটো কৰিম। ফেনখন সাধাৰণতে কণ্টিনিউ চলি থাকিব লাগিব, ইয়াক অফ অন হ'ব নালাগে। আমাৰ যি ইনকিউবেটৰ যেতিয়ালৈকে আমাৰ পোৱালি নোলায় তেতিয়ালৈকে আমাৰ এই ফেনখন চলি থাকিব, গতিকে আমি কণ্টিনিউ চলিবলৈ হ'লে পাৱাৰ কেবুল য'ত লাগিছে তাতে আমি ইয়াৰ ফেনৰ কানেকশ্যনটো কৰি দিম। এতিয়া প্ৰথমে আমি পাৱাৰ কেবুলৰ যিটো ৰেড ৱেৰ আছে সেই ৱেৰডালৰ লগত ফেনৰ যিডাল ৰেড আছে সেইডাল আমি একেলগে লগ লগাই লৈছোঁ। তাৰপিছত যিটো আমাৰ বাল্ব আছে হিটাৰ বাল্ব, সেই হিটাৰ বাল্বৰ যিটো যিডাল ৰেড আছে সেই ৰেডডালো ইয়াৰ লগত আমি একেলগে লগ লগাই লৈছোঁ, আৰু এই তিনিওডাল আমি লগ লগাই লৈ যিটো কণ্ট্ৰলাৰৰ L লিখা যিটো টাৰ্মিনেল আছে তাতে আমি কানেকশ্যন কৰি দিম। এতিয়া আমি ৰেড ৱায়াৰডাল কানেকশ্যন কৰিলোঁ, এতিয়া ব্লেক ৱায়াৰ কানেকশ্যন কৰিম। যিটো বাল্বৰ ব্লেক ৱায়াৰডাল আছে ছাইডত থকা যিটো ৰিলে টাৰ্মিনেল আছে তাত আমি কানেকশ্যনটো কৰি দিম। এডাল দেখিছে ব্লেক ৱায়াৰডাল, এইটো মই কেপ লগাই থৈছোঁ, ইয়াতে মই ইয়াক কানেকশ্যন কৰি দিম।
এতিয়া আমাৰ বাকী আছে ফেনৰ যিডাল ব্লেক ওয়্যাৰ আছে সেই ওয়্যাৰডালৰ লগত সৰু আমি এটা টুকুৰা লৈ লৈছোঁ ওয়্যাৰৰ টুকুৰা সেই দুইডাল আমি একেলগে কণ্ট্ৰলাৰৰ যিডাল পাৱাৰ কেবুল আছে সেই পাৱাৰ কেবুলডালৰ যিডাল ব্লেক ওয়্যাৰ আছে সেইডালৰ লগত একেলগে আমি লগ লগাই ইয়াক কানেকশ্যন কৰি দিম তাৰপিছত আমি যিটো ব্লেক ওয়্যাৰ এটুকুৰা লগাই লৈছিলোঁ সেই টুকুৰাটো আমাৰ যিটো ৰিলেৰ আনটো টাৰ্মিনেল আছে তাতে আমি কানেকশ্যন কৰি দিম এইটো কানেকশ্যনৰ লগে লগে আমাৰ কণ্ট্ৰলাৰৰ সম্পূৰ্ণ কানেকশ্যন হৈ গ'ল এতিয়া আমি ইয়াক পাৱাৰ চাপ্লাই দিম এতিয়া পাৱাৰ দিয়াৰ লগে লগে আমাৰ হিটাৰ বাল্বটো অন হৈছে আৰু ফেনখনো ৰান কৰিছে দেখিছে আৰু এই ফেনখন কণ্টিনিউ চলি থাকিব তাৰপিছত হিটাৰ বাল্বটো যেতিয়া 37.7 হ'ব তেতিয়া অট'মেটিক অফ হৈ যাব এতিয়া চেন্সৰডাল মই হিটাৰ বাল্বত দি দিছোঁ আপুনি চাই থাকিব 37.7 হৈ গ'ল হৈ যোৱাৰ লগে লগে আমাৰ হিটাৰ বাল্বটো অফ হৈ গ'ল তাৰপিছত আকৌ কমি 37.5 যেতিয়া পাব আকৌ অন হৈ যাব এনেকৈ অফ অন হৈ থাকিব এটা ইনকিউবেটৰত আপুনি ধুনীয়াকৈ এই কণ্ট্ৰলাৰটো ব্যৱহাৰ কৰিব পাৰে এই কণ্ট্ৰলাৰটো যদি আপুনি ইনকিউবেটৰত ব্যৱহাৰ কৰে তেতিয়াহ'লে আপুনি DC পাৱাৰ চাপ্লাই যিটো আমি এডাপ্টৰ ব্যৱহাৰ কৰোঁ এনেধৰণৰ DC চাৰ্কিটৰ বাবে আৰু সেইটো খৰচ কমি যাব আৰু সম্পূৰ্ণ AC ফেন এখন লগাই আপুনি AC বাল্ব এটা লগাই AC কাৰেণ্টত এটা ইনকিউবেটৰ চলাব পাৰিব এই কণ্ট্ৰলাৰটোত আপুনি এনেধৰণৰ DC ফেনো ব্যৱহাৰ কৰিব পাৰে আৰু DC ফেন যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে 12V 1.5 এটা এডাপ্টৰ প্ৰয়োজন হ'ব আৰু সেই এডাপ্টৰটো আপুনি কানেকশ্যন কৰিবলৈ হ'লে আমাৰ যিটো পাৱাৰ কেবুল আছে সেই পাৱাৰ কেবুলৰ লগত এই এডাপ্টৰৰ যিটো কানেকশ্যন সেইটো আপুনি কৰি দিব এইটো দেখিছে ফেন য'ত লগাইছোঁ তাতে ইয়াৰ পৰা কানেকশ্যন কৰি আপুনি এনেকৈ এই এডাপ্টৰটো লগাই দিলে আপুনি DC ফেন চলাব পাৰিব আজিলৈ ভিডিঅ'টো ইমানেই আছিল আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু যদি ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব লগতে বেল আইকনটো দবাই অল কৰি ল'ব শেষত আকৌ এনেধৰণৰ নতুন ভিডিঅ' এটাত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ ধন্যবাদ